তেজপুৰত হিমন্ত বিশ্ব শর্মা সরকারের কেবিনেট বৈঠক তিনি দিনের বাবে মিনিস্পুরলৈ পরিণত হয়েছে উহানগরে তেজপুর সম্মিলন কেন্দ্রত কেবিনেট বৈঠক তেজপুরত উপস্থিত হয়েছে মন্ত্রীসভার সকল সদস্য ইফালে কাইলৈৰ পৰা দুদিনীয়াকৈ উপায়ুক্ত সম্মিলনৰ আয়োজন কৰা হৈছে যত বিভিন্ন জিলাৰ ডিচি এছপিৰে মুখ্যমন্ত্ৰীয়ে মিলিত হ'ব বৈঠকত ইয়াৰ দৃশ্যাংশ তেজপুৰত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ পিছত এইদৰে দেখিবলৈ পোৱা গৈছে উষ্ম আদৰণি চলোৱা হৈছে তাল খোলেৰে উষ্ম আদৰণি জনাইছে মুখ্যমন্ত্ৰীগৰাকীৰ লগতে মন্ত্ৰী বিধায়কসকল চৰি পৰিৱেশ যে ফাৰ্ষ্ট ৰেট দৰে দেখিবলৈ পোৱা গৈছে টাল খোলেৰে উষ্ম আদৰণি জনোৱা হৈছে মুখ্যমন্ত্ৰীগৰাকীক যিহেতু এবাৰ তেজপুৰত দেখিবলৈ পোৱা গৈছে ব্যাপক তৎপৰতা আজিৰ পৰা যিহেতু কেবিনেট বৈঠক ইতিমধ্যে কেবিনেট বৈঠক আয়োজন কৰা হৈছে আমি কিছু দৃশ্যাংশই মুহূৰ্তত দেখুৱাইছোঁ জাক জমকতাৰে উশানগৰী তেজপুৰত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হোৱা এয়া দেখিবলৈ পোৱা গৈছে আৰু আজিৰ কেবিনেট বৈঠকত বহুকেইটা গুৰুত্বপূৰ্ণ ঘোষণাৰ পূৰ্ণ সম্ভাৱনা আছে আমি জনাইছোঁ সেই খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ পিছত প্ৰথমখন কেবিনেট বৈঠক আজি তেজপুৰত অনুষ্ঠিত হয় আৰু আজিৰ বৈঠকত তেজপুৰৰ লগতে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে ৰাজ্য চৰকাৰে আৰু ক'ব লাগিব ৰাজ্য চৰকাৰৰ এইদৰে বিভিন্ন ঠাইত ৰাজ্য চৰকাৰে কেবিনেট বৈঠক অনুষ্ঠিত কৰাৰ মূল উদ্দেশ্যৰ সম্পৰ্ক এই যে ৰাজ্যৰ চুক কোণৰ প্ৰতিটো সমস্যা যাতে স্বচক্ষে বুজিব পৰা যায় তাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি কোৱাৰ পিছতে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ ভিন্ন জিলাতে কেবিনেট বৈঠক আয়োজন কৰা হোৱা দেখিবলৈ পোৱা গৈছিল আৰু এইবাৰ স্থান হৈছে তেজপুৰ তেজপুৰত ইতিমধ্যে উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এইদৰে মুখ্যমন্ত্ৰীগৰাকীৰ লগতে মন্ত্ৰী বিধায়কসকলক উষ্ম আদৰণি জনোৱা পৰিলক্ষিত হৈছে সমগ্র ভারতবর্ষরে সভ্যতা সংস্কৃতির পীঠস্থান আমার সাংস্কৃতিক জীবনের প্রাণকেন্দ্র তেজপুর আজি অসম সরকারের কেবিনেটের বৈঠক অনুষ্ঠিত হব আর দুদিনীয়া কার্যসূচী আমার উপায়ুক্তসকলের দ্বিতীয় সম্মিলন অনুষ্ঠিত আর এই কেবিনেটের বৈঠকে হোক উপায়ুক্তসকলের সম্মিলনে হোক বিভিন্ন রাজ্য সরকারে হাতত লওয়া কল্যাণকামী আঁচনিসমূহ কেনেকৈ আমি রাইজর পদূলিলৈকে লৈ যাব পাৰো তার বিষয়ে আলাপ আলোচনা হব আর অহা তিনি দিন অসমৰ সামগ্রিক বিকাশৰ গোটেই বিষয়সমূহ এই কনক্লেভ বা সম্মিলনত আমি মন্থন কৰাৰ বাবে চেষ্টা কৰিম ইয়াতে মূল উদ্দেশ্যটো হ'ল যে যিবিলাক চৰকাৰে আমি আঁচনি লওঁ সেই আঁচনিবিলাক কিমান ৰূপায়ণ হৈছে তাৰ বিষয়ে প্ৰতিজন উপায়ুক্তই 45 মিনিট সময় নিজৰ জিলাখনৰ বিষয়ে ইয়াত প্ৰেজেণ্টেশ্যন দিব আৰু তাৰ পৰা আমি চেষ্টা কৰিম যে কোনখন জিলাই কি ধৰণে পাৰফৰ্মেঞ্চ কৰিছে আৰু ক'ত কিবা কৰিবৰ কাৰণে বাকী আছে এই ডিচি কনফাৰেন্স ঘোষণাৰ কনফাৰেন্স নহয় এইটো পৰ্যালোচনাৰ কনফাৰেন্স যে আমি যিবিলাক কাম হাতত লৈছোঁ কিমান দূৰ আগবাঢ়িছে ক'ৰবাত জটি আছে নেকি ক'ৰবাত কিবা সমস্যা আছে নেকি ক'ৰবাত কিবা জটিলতা আছে নেকি জটিলতা আঁতৰোৱাৰ কাৰণে এই বৈঠকবিলাক অনুষ্ঠিত হয় একেবাৰে আমি প্ৰত্যেকখন জিলাত গ'লে সেই জিলাৰ কাৰণে জিলাখনত আহি ক'ব লাগে তেনেকুৱা নহয় তেজপুৰৰ কাৰণে কেইবাটাও প্ৰজেক্ট আমি কল্পনা কৰি থৈ দিছোঁ বিভিন্ন পৰ্যায়ত ইমপ্লিমেণ্টেশ্যনত আছে গতিকে শেষত আমি এইবিলাকৰ বিষয়ে এবাৰ আলোচনা কৰিম আপুনি সম্প্ৰসাৰণ কৰিলে লিচুৰ কথাটো কৈছে লিচু যাব